সাংবাদিক বন্ধুসকলক মই আদৰিছো আজিৰ প্ৰেছ মিটত আৰু অলপ দেৰি হোৱাৰ কাৰণে ক্ষমা বিচাৰিছো আৰু অন্য এটা প্ৰগ্ৰামৰ কাৰণে অকণমান দেৰি হৈ গ'ল এতিয়া আজি মই প্ৰেছ মিট কৰাৰ মূল কাৰণটো হ'ল যে আজি মই মোৰ ৰাজ্যসভা মানে যিটো পদ তাৰ পৰা মই ৰিজাইন দিছো অহাকালি মই বিজেপিত যিহেতু যোগদান দিওঁ এই কথাটোকে অবগত কৰিবলৈ মই প্ৰেছ মিটটো আহ্বান কৰিছো কাৰণ বহুতে সদায় প্ৰশ্ন কৰি আছিলে যে আপুনি ৰাজ্যসভাত বিপিএফ দলৰ এম পি হৈ আছে আৰু আপুনি এতিয়া বিপিএফ দলৰ পৰা যিহেতু ৰিজিগনেশ্যন দিছে তো এম পি হিচাপে আপুনি ৰিজাইন দিব না নিদিব বা এম পিটো কি হ'ব তেনেকুৱা ধৰণৰ তো সেইটো কাৰণে অহাকালি যিহেতু মই বিজেপিত জইন কৰিম গতিকে মই ভাবোঁ যে বিজেপিত জইন কৰাৰ আগতে বিপিএফ দলৰ নামতে মই যিহেতু ৰাজ্যসভাত আছোঁ তে মানুহ এটা দুইটা পাৰ্টিতো থাকিব নোৱাৰে কাৰণ মোৰ বিপিএফৰ টিকেটত ৰাজ্যসভাৰ এম পি হোৱাটো মই সলনি কৰিব নোৱাৰোঁ বিপিএফ এম পি হিচাপে থাকি যায় গতিকে কালিৰ পৰা যিহেতু মই বিজেপি হিচাপে কাম কৰিম কালিৰ পৰা মই বিজেপি হিচাপে পৰিচয় দিম আৰু মোৰ পাৰ্টি বিজেপি হ'ব সেইটোৰ কাৰণে মই আজিয়ে আমাৰ ৰাজ্যসভাৰ চেয়াৰমেন আৰু ভাৰতৰ উপ ৰাষ্ট্ৰপতি শ্ৰী ভেংকায়া নাইডু ডাঙৰীয়াক মই মোৰ ৰিজিগনেশ্যনটো মই ছাবমিট কৰিছোঁ এজ পাৰ আমাৰ ভাৰত সংবিধানৰ আৰ্টিকেল 101ৰ চাব ক্লজ কিবা ক্লজ 3B আৰু আমাৰ যি ৰুল এণ্ড প্ৰচিডিঅ'ৰ আছে যিটো কণ্ডাক্ট অফ বিজনেছ ইন কাউন্সিল অফ ষ্টেটছ মানে ৰাজ্যসভাত ইয়াৰে 213 ৰুল মতে মই আগতে কৈছিলোঁ মই বিচাৰোঁ যে মোৰ পষ্টটো লৈ পেলাই কোনো বিবাদ হৈ নাথাকক মই পাৰ্টিৰ জইনিঙৰ ক্ষেত্ৰত কোনো প্ৰব্লেম হ'ব নালাগে আৰু এই ইছ্যুটো লৈ পেলাই আমাৰ অসমৰ ৰাজ্যসভাৰ এই ছিটটো হেং হৈ নাথাকে মানে কৰ্ডৰ কেচ টেচ হৈ পালে সেইটো কাৰণে গোটেই চাই চিতি পালে মই ৰিজিগনেশ্যনটো দিম আৰু হিচাপে গোটেই বস্তু চাই চিতি মই আজি এজ পাৰ ভাৰত সংবিধানৰ পিপল ৰিপ্ৰেজেণ্টেটিভ মানে এক্টৰ ক্ষেত্ৰত যিখিনি নিয়ম নীতি দিয়া হৈছে সেই নিয়ম নীতি মৰ্মে মই আজি ৰিজিগনেশ্যন দিলোঁ গতিকে আজিৰ পৰা আৰু মই এম পি হিচাপে নাই আজিৰ পৰা মই এম পি নহয় আৰু বি পি এফৰ পৰা বি পি এফ দল আৰু বি পি এফৰ ৰাজ্যসভাৰ এম পি হিচাপে আজিৰ পৰা আৰু মই নাই অহাকালিৰ পৰা মই যি দলত যোগদান কৰোঁ এই দলৰ হৈয়ে মই কাম কৰি যাওঁ গতিকে সেইখিনি আৰু এই ক্ষেত্ৰত কিবা যদি আছে ইয়াৰ লগত বাকী কথা সেইদিনা কৈছোঁ কিছু বি পি এফৰ প্ৰাইমাৰী মেম্বাৰশ্বিপৰ পৰা ৰিজাইন দি দিওঁ আৰু এতিয়া এইটো মানে সেইদিনা মই যিহেতু মইতো সেইদিনা কিবাটো দিলোঁহে মানে আপোনাক এতিয়া প্ৰাইমাৰী মেম্বাৰশ্বিপটো পঠাই দিলোঁ সেইটো হৈ যাব কিন্তু সেইটো মই যিহেতু দিল্লীত মানে দিয়া আৰু আমাৰ ৰাজ্যসভাৰ চেয়াৰমেনক দিয়া সেইটো আপোনালোকক মই অৱগত কৰিছোঁ নহয় ছাৰ তেতিয়াতো মই এতিয়ালৈকে নতুন সময়ত মোৰ নতুন জীৱনত নতুন ৰাজনীতিত কি হয় কি নহয় মই আজি ক'ব নোৱাৰোঁ মই কালিৰ পৰাহে মানে বিজেপিত গৈ ফালে বিজেপি দলৰ বিষয় বা বিজেপি দলৰ কথাবিলাক মই কালিৰ পৰাহে জানিম গম পাম ইয়াৰ পিছত কি পৰিস্থিতি আহে এট প্ৰেজেণ্টত সেইটোলৈ কোনো আৰু ইছ্যু নাই যে বি পি এফ আৰু বিজেপিয়ে 2016 চনৰ আপোনাৰ বিধানসভাৰ এছেম্বলিটোত এলায়েন্স আছিল আৰু সেই এলায়েন্সটো আহি আজি শেষ পৰ্যায় পাইছেগৈ
এতিয়া বিজেপিয়ে স্পষ্টভাৱে ঘোষণা কৰিছে যে নেক্সটত এলায়েন্সটো নাথাকিব আৰু সেইটো বৰ্তমানত যিটো 2016 চনৰ বিধানসভাত যিটো আছিলে সেইটো বাহাল থাকিব আৰু সেইটো কাৰণে তিনিজন মন্ত্ৰী বিপিএফ দলৰ আজিলৈকেও আছে আৰু সেইটো তেনেকৈ থাকি যাব বিজেপি দলৰ পৰা সেইটো এটা মানে ডাইৰেক্ট স্পষ্টীকৰণ দিয়া হৈছে তো বিটিসি ইলেকশনত বিজেপি আৰু বিপিএফৰ কোনো এলায়েন্স নাই আৰু আহি থকা দিনটো এইটো গভৰ্ণমেণ্টৰ বাৰ্থডে চৰকাৰ একেলগে কৰাৰ বাৰ্থডে বিপিএফ আৰু বিজেপি দলৰ মানে তেনেকুৱা ধৰণৰ কোনো এলায়েন্স মানে নহয় বুলি এতিয়া কৈছে গতিকে আহি থকা দিনটো তেনেকুৱা পৰামৰ্শত নচলে ৰাজনীতিটো সময়ে সময়ে যিবিলাক পৰিৱেশ পৰিস্থিতি উৎপন্ন হয় আৰু য'ত ৰাজনীতিক দল হিচাপে সেই সময়ত নিজৰ লাভালাভৰ কাৰণে সিদ্ধান্ত ল'বলগীয়া হয় তো এইটো সময়হে ডিচাইড কৰিব কোন ৰাজনীতিক দলৰ কাৰ লগত মানে এলায়েন্সটো কৰে নহয় চব মই কি কৈ আছো সেইকাৰণে বিজেপি দলৰ গোটেই কথাবিলাক মই অহাকালি জইন কৰাৰ পিছতহে গম পাম নতুন ঘৰত মই সোমোৱাই নাই ক'ত কি আছে কি নাই কাৰ লগত কি কথা আছিলে সেইটো কি কথা পাতি আছে কিন্তু কথাটো হ'ল কি আজিৰ দিনটোত মই ভাবোঁ সেইটো এটা অপ্ৰাসংগিক মানে বিপিএফ আৰু বিজেপিৰ মানে এলায়েন্সটো আৰু এইটো আৰু প্ৰসংগতে নাই য'ত মুকলিভাৱে যুদ্ধটো বিদেশী নিৰ্বাচনত চলি আছে এনেকুৱা এটা পৰিৱেশ পৰিস্থিতিত মই ভাবোঁ দুয়োটা পক্ষই ভৱিষ্যতত যে আৰু মানে কম দিনৰ ভিতৰত এটা বন্ধুত্ব হৈ ফালে যে চলি যাব পাৰিব মই সেইটো আশা নকৰোঁ আকৌ যে তেনেকুৱা চিটুৱেশ্যন আহিব নহয় ইয়াতো মই বিপিএফৰ ৰিজাইন দিয়াৰ পিছত মই চব কাম কৰিব পাৰোঁ কোনটো নহয় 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 মই কৈছো মই বিপিএফৰ বিষয়বাব এৰি দিলো ইয়াৰ পিছত কোনোবা মোৰ তাত আহে যোৱা তাততো কোনো অপৰাধ নাই কাৰোবাৰ লগত লগ হৈ কথা পাতোতে একো অপৰাধ নাই গতিকে সেই হিচাপে মই ঘূৰিছো ফুৰিছো যাকে লগ পাইছো কথা পাতিছো ইভেন বিপিএফৰ কেণ্ডিডেটো মোৰ লগত বহিছে একেলগে গতিকে তাতনো ক'বলগীয়া কি আছে শত্ৰুটো নাই নহয় ৰাজনীতিতহে আমি আজি নীতিগতভাৱে যিহেতু জনগণৰ কাম কৰিবৰ কাৰণে ৰাজনীতি কৰিছোঁ আৰু জনগণৰ যদি কাম কৰিব লাগে তেতিয়াহ'লে জনগণৰ কাৰণে কিছুমান ভাল পৰিকল্পনা লৈ পেলাই আমি কাম কৰি যাব লাগিব আৰু সেই হিচাপে আজি এই ইলেকশ্যনত বিটিচিৰ নিৰ্বাচনত এটা ষ্ট্ৰেটেজি লৈ পেলাই কাম কৰি আছে এই ষ্ট্ৰেটেজিত ইলেকশ্যন কেনেকৈ হাৰিব পাৰে কেনেকৈ জিকিব পাৰে হাৰাব পাৰে জিকিব পাৰে এইবিলাকতো প্ৰত্যেকটা দলবিলাকত চলি থাকিব কিন্তু ব্যক্তি ৰিলেশ্যনটো তাতো একো বাধা নাই একেলগে চাহ দোকানৰ চাহ খাব পাৰে কাৰোবাৰ ঘৰত সোমাব পাৰে যদি বাধা নাই যদি কাৰোবাৰ অসুবিধা তেতিয়া ক'ব যে মোৰ ঘৰত এতিয়া এইকেইদিন আহিব নালাগে মোক ভুল বুজিব গতিকে ইলেকশ্যনৰ পিছত আহিবা তেনেকুৱা ধৰণৰ ব্যক্তি সেই সম্পৰ্কটো চলি থাকিব আপোনালোকৰ যেনেকৈ চলে আপোনালোকেতো যি চেনেল এৰি আহিছে এই চেনেলৰ মানুহৰ লগতো কোন বহি আছে চবে একে আপত্তিটো নাই একেলগে খাই আছে একেলগে পলিটিক্সো তেনেকুৱা নাই বহুত আহিব লাহে লাহে চবে আহিব চোৱা হাজাৰ হাজাৰ আহিব কাৰণ চাওক আজিৰ তাৰিখতো আপোনাৰ বিপিএফে আছিলে চব তো বিপিএফৰ পৰা এতিয়া আপোনালোকে জানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া এইকেইদিন গ'ল তাতেতো হাজাৰ হাজাৰ মানুহটো এই মিটিঙত আহিছে এই মানুহবিলাকতো বিপিএফ কৰিছিলে আগতে বহুতে মেক্সিমামটোৱে আৰু অহাকালিৰ পিছত যেতিয়া কেম্পেইনবিলাক হ'ব এই কেম্পেইনত যেতিয়া আপোনাৰ নিজৰ যিবিলাক আপোনাৰ মানে মিছন আৰু ভিজন এইবিলাক ক'ব প্ৰাৰ্থী হিচাপে তো ৰাইজে জাজ কৰিব তো আজিৰ দিনটোত বিজেপিৰ যদি ভাল ভাল কিছুমান
পরিকল্পনা আছে, কিছুমান ভাল মানে কি কয় তেনেকুৱা ধৰণৰ এজেণ্ডা আছে বিটিচি অঞ্চলৰ জনগণৰ কাৰণে। ডেফিনেটলি বিটিচি জনগণে বিজেপি ফালে আহিব, গতিকে সেইটোৰ কাৰণে মই কৈছোঁ যে বহুত আহিব। আজি মই আহিলোঁ, ইমানুৱেল মুছাহাৰী ডাঙৰীয়া আহিছে, আৰু আমাৰ বহুত কেন্দ্ৰীয় কমিটিৰ বিষয়ববীয়াবিলাক এতিয়া লাহে লাহে মানে আহিব সবে, গতিকে বহুত আহিব। মই কৈছোঁ আপোনালোকে 25 তাৰিখৰ ভিতৰত সব দেখা পাব। এম এল এবিলাকো মই নাজানো, ডাঙৰ মানুহৰ কথাটো মই নকম, কাৰণ তেওঁলোকৰনো চিন্তা কৰিবলগীয়া কি আছে? অলৰেডি এম এল এ আছে, অলৰেডি ই এম আছে, তেওঁলোকৰতো কোনো কথা নাই। কিন্তু জনসাধাৰণ আৰু কৰ্মী, তেওঁলোকতো নতুন কিবা এটা লাগে যিটোৰ দ্বাৰা ৰাইজক সেৱা কৰিব পাৰে, যিটোৰ দ্বাৰা ৰাইজৰ লাভৱান হ'ব পাৰে। গতিকে পাৰ্টিবিলাকত মানে যিবিলাক পাৰ্টিৰ সদস্য এওঁলোকতে লিমিট থাকে, কিন্তু ৰাইজে সমৰ্থক তেওঁলোকে না এইফালে নহ'লে এইফালে অহা যোৱাটো কৰি থাকিব। গতিকে আজি বি পি এফৰ ওপৰত এটা বিশ্বাস হেৰুৱাই পেলাইছে, আৰু বিশ্বাস হেৰুৱাই পেলোৱা মানুহবিলাকে নিশ্চয়কৈ অন্য এটা দল ফালে গুচি যাব। যেনেকৈ মই আজি বি পি এফৰ পৰা আহিছোঁ, এটা মই বিশ্বাস হেৰুৱাইছোঁ এই দলখনত থাকি, যিটোৰ কাৰণে মই ৰাজনীতি কৰিছোঁ মই আচলতে আৰু একো কৰিব নোৱাৰিম। গতিকে তাৰ কাৰণে মই তাৰ পৰা ওলাই আহিলোঁ। না, অকলশৰীয়া কৰা বুলি নহয়, ৰাইজে সেইটো ঠিক কৰিব। এতিয়া আগ্ৰামাই মই অকলশৰীয়া কৰিছে না মই কৰিছোঁ আপোনালোকে বিচাৰ কৰক। কালিৰ পৰা মই কিছুমান কথাবিলাক উত্তৰ প্ৰশ্নবিলাক দি যাই থাকিম, তেতিয়া আপোনালোকে যাৰ প্ৰতি ইমান মৰম কৰিছে তেতিয়া আকৌ কৰিব হ'লে তাৰো বেয়া হৈছে কথাটো। মোৰ কোনো আগ্ৰামাক অকলশৰীয়া নহয়। বিটিচি অঞ্চলখন আমি এটা নতুন পৰিকল্পনাৰে সকলো জাতি জনগোষ্ঠী মিলি কেনেকৈ বিভিন্ন দিশত আগবঢ়াই লৈ যাব পাৰোঁ, মোৰ লক্ষ্য সেইটো। আগতেও মোৰ সেইটোৱেই আছিলে, কিন্তু হাগ্ৰামাৰ লগত মোৰ ব্যক্তিগত তেনেকুৱা একো নাই। তেখেতেও আহিব পাৰে ক'ৰবাত, যদি তেওঁ ক'ৰবাত গৈ ভাল হ'ব বুলি ভাবে। আদাৰৱাইজ তেখেতে পাৰ্টিৰ মুৰব্বী, গতিকে তেওঁ নিজে অটল থাকি পাৰে, কাম কৰি যাই থাকিব পাৰে। আজি বেয়া দিন আহিব, কালি ভাল দিন আহিব। পলিটিক্সত চবৰে ভাল বেয়া সেইটো আহে, সদায় একে নাথাকে। গতিকে নেক্সটত তেওঁৰো দিন আহি যাব। নহয় চাওক, তেনেকুৱা কাক বা বনোৱা নহয়। এতিয়া ময়োতো হাগ্ৰামাক লিডাৰ পাতিছিলো, হাগ্ৰামা সভাপতি কেনেকৈ হল পাৰ্টিত? মই হম বুলিতো হব নোৱাৰে। ময়োতো বিটিচিৰ চিফৰ কাৰণে প্ৰস্তাৱ দিছিলো, চন্দন ব্ৰহ্ম মন্ত্ৰী হব লাগে বুলি প্ৰস্তাৱ দিছিলো। এতিয়া মোৰ ক্ষেত্ৰত এই কুৱেশ্যনটো কেনেকৈ আহে? পাৰ্টি এটাত চবৰে কষ্ট আছে, সবে কাম কৰে, পাৰ্টিৰ সাধাৰণ কৰ্মীৰো ইয়াত ভূমিকা আছে। মই এম পি হোৱাত বি পি এফৰ প্ৰত্যেকজন ছাপৰ্টাৰৰ সহযোগ আছে। এই ছাপৰ্টাৰখিনি নহ'লে আজি এম এল এ নিজেকে বি পি এফ দল শক্তিশালী নহয়, হাগ্ৰামা ডাঙৰীয়া চিফ নহয়, চন্দন ব্ৰহ্ম মন্ত্ৰী নহয়, আৰু এলায়েন্স কৰি ফালে বি পি এফ দলে অকল 12 এম এল এ থকা স্বত্তেও বাৰে বাৰে এই এম পি পদটো মানে পাব নোৱাৰিলেই হয়। গতিকে ইয়াত হাগ্ৰামা বা চন্দনৰ কথা নহয়, আমাৰ ৰাইজ ভোটাৰ তেওঁলোকৰ সমৰ্থন সেইটো দিহে আহিছে। গতিকে এতিয়া চাই থাকিলেই হ'ল। কিয় কৃতজ্ঞ? মই সদায় কৈয়ে আহিছো দলৰ কথাটো, মোৰ বন্ধুসকলৰ কথাটো মই সদায় কৈ আহিছো। মোৰ দলৰ মানুহৰ লগত কোনো শত্ৰুতা নাই, কিছুমান ডিচিশ্যনৰ কামৰ লগতহে মোৰ মত বিৰোধ হৈছে। আৰু সেইটোৰ ক্ষেত্ৰত মই ভাবিছোঁ আজিৰ দিনটোত বা অনুভৱ কৰিছোঁ যে মোৰ আৰু বি পি এফৰ দলত থাকি কৰিবলগীয়া আৰু একো কাম নাই। মই তাকে কৈছো, ভৱিষ্যতৰ কথাটো কোনে কি কব? মই আপোনালোকৰ কথাটোকে উদাহৰণ কৰিছো। আজি ইয়াত যিবিলাক চেনেলত আছে, আগতে বহুত বেলেগ বেলেগ চেনেলত আছিলে আপোনালোকে, আপুনি নেক্সটত কোনটো চেনেলত যাম বুলি ভাবিছে? নেক্সটত আপোনালোকৰ দৰমহাৰ ওপৰত নিৰ্ভৰ কৰিছে, মোৰ হ'ল জনসেৱাৰ ক্ষেত্ৰত সুযোগ সুবিধাটো ক'ত আছে সেইটোত নিৰ্ভৰ কৰিছে। মানুহৰ জীৱন একেই, অহাকালিৰ কথাটো আমি কোনেও ক'ব নোৱাৰোঁ। আৰু অহাকালিৰ কথাটো যদি ভাবে, মই ভাবোঁ মানুহ চব ছুইচাইড কৰি মৰিব, যিটো কষ্ট হৈ পেলাই বুঢ়া বয়সত মৰিব লগা হয় নহয়,
তাতক আগতে মরাই ভাল বলে কব সব এতিয়া অলরেডি বিজেপির রেডিমেড একটা পরিকল্পনা আছে। মই আজি জাস্ট বিজেপিত সুমাইছো, বিজেপিত সুমার লগে লগে আপনাদের মোক দেখিছে সার্ট টার্ট সব খুলি আহি পালে মই এতিয়া বিজেপিত সুমাও। গতি তাক মর মতে বিজেপি কিয় চলিব, বিজেপির মতে মই চলিম। গতি অহা কালের পিছত বিজেপিয়ে মোক কিবা নহয় কিবা এটা দায়িত্ব দিব আর সেই দায়িত্ব থাকি মই কাম করে যাম। আর কালির পর মই বিজেপি হম, বিজেপির সাধারণ এজন সদস্য হিসাবে মোক যত যাব কয়, যি কব কয়, যি করিব কয়, এইখিনি কামে মই আরম্ভ করিম। তারপর মই শিকি লবলগিয়া জানিবলগিয়া আছে, কারণ মই রাজনৈতিকভাবে পরিপক্ক ব্যক্তি নহয়। আমি হল এনে সাধারণ এটা সরু জায়গাত কারোবার কৃপাত আমি সেই রাজনীতিলে আহি পাইছো। তো অহাকালের পরে মোর আসল রাজনীতিত মানে কি কয় এইটো এডমিশন তো হব, মানে এতিয়ালৈকে আর মানে জানিবলেও বিচারা নাই, কারণ মই যেতিয়ালৈকে ঘরখনের ভিতর নুসুমাও বাহিরের পর যদি মই মানে সব বস্তুবিলাক জানিব বিচাৰো নিশ্চয় কোনিও নিজের কথা নকব আপনার। গতি হিসাবে মো ব্যক্তিগত এই মোট চিন্তা যে মই যেতিয়ালৈকে বিজেপি নুসুমাও তেতিয়ালৈকে বিজেপির মানে কিবা তো মই নুখুতো। বিজেপির বিষয়ে যদি আমি যে কথা জানো বা চর্চা হয়ে থাকে, বিজেপি একটা সাম্প্রদায়িক দল আর বিজেপি একটা হিন্দুত্ববাদী দল বলে আমি বেশিকে চর্চা হয়। এটা আপনার যেহেতু আপনি কৈছে আপনি বড়ভূমির প্রতিনিধি হব বা বড়ভূমির বড়ভূমির কথা কোৱা নাই, মই নহয় চক এই বিজেপির সাম্প্রদায়িক বা কিবা কোনে কি এটা দৃষ্টিত কৈছে মই নাজানো। আর মই কেতিয়াও সেই লাইনটোত মই চিন্তা কৰাই নাই, আর মোর রাজনীতি জীবনটো ইমানলৈকেও মানে ঠুকিব পোৱা সেইটো লেভেলত নাছিলে। এতিয়া মই যেটো বিজেপিত যোগদান করবলৈ গৈ আছো তাত থাকি ফালে মই কিছুমান মোর যেটো রাজনৈতিক ব্যক্তি হিসাবে কাম করার ইচ্ছা সেই ইচ্ছাটো পূরণ হব বলে ভাবিছো। বাকি সাম্প্রদায়িক কিবা কিবি এইটোতো বিজেপি বলে নহয় সবতে চলি আছে, আমার এটা সমাজত সোসাইটিতো চলি আছে, এটা জনগোষ্ঠী এটা জনগোষ্ঠী কয় আছে। গতি তেনেকুৱা ধরনের পরিবেশ তো আমার তাত আছে অকল বিজেপি বলে নহয়। গতি সেইবিলাক আমি কেনেকৈ দূর করব পাৰো, আর বিজেপিক যেটো সেইটো চিন্তা করে আছে এই চিন্তাটো কেনেকৈ নাইকিয়া করব পাৰে এই কথাটো পিছত নিশ্চয়কৈ মোৰ নিচিনা মানুহ লাহে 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 হয়তো মানে সাবলৈ বাধ্য হব। গতি সেইকাৰণে আজির সময়ত মই ইমানলৈকে মই ভাবা নাই যে এই বিষয়টোৱে মোৰ ৰাজনৈতিক জীৱনত কিবা এটা অসুবিধা করব বা সুবিধা করব। সব মইতো ভাবো যে বিপিএফে আজির দিনটো যিখিনি ইস্যু লৈ ফালে তেওঁলোকে কাম করিব বিচাৰিছে বা যেনেকুৱা ধৰণৰ তেওঁলোকে পলিসি ষ্ট্ৰেটেজি লৈ ফালে কাম কৰি আছে, তো বিপিএফক ৰাইজে সমৰ্থন নকৰিব সেই নিৰ্বাচন। সেইমতে বিপিএফে এইবাৰ মানে বহুত নিৰ্বাচনত মানে বহুত প্ৰাৰ্থীয়ে হাৰি যাব, গতি ভাল নহব বিপিএফৰ ফলাফল। নাই নাই মোৰতো হোৱাৰ কোনো আশা নাই, কাৰণ বিজেপিয়ে চাওক তাৰতো চবকেতো চাই মেলি তেওঁলোকৰ যিটো যোগ্যতা সেইটো লৈ পেলাই কেণ্ডিডেট প্ৰাৰ্থীত্ব প্ৰদান কৰিছে। মই নাভাবো যে বিজেপিৰ যিখিনি কেণ্ডিডেট তেওঁলোকে বিটিচিখন চলাব নোৱাৰে, তেওঁলোকে বেচৰাকেইটা এবাৰো এক্সপ'জ হোৱা নাই তেওঁলোকৰ টেলেণ্টটো। মই ভাবো এম চি এল এ হৈ যোৱাৰ পিছত দায়িত্ব পোৱাৰ পিছত চিফ হোৱাৰ পিছত তেওঁলোকে ধুনীয়াকৈ দায়িত্বলৈ চলাই লৈ যাব পাৰিব। নহয় এই কথাটোতো মই কেনেকৈ ক'ম, মইতো কৈছো বিজেপিয়ে মোক য'তে যি দায়িত্ব দিয়ে সেই দায়িত্বটো পালন কৰি যাম। গতিকে মোৰ ক্ষেত্ৰত একো নাই, মইতো এম পি এ হৈ আছো, মোৰ কাৰণেতো একো অসুবিধা নাই মানে
মই এতিয়া চোৱা মানে তেনেকুৱা ধৰণৰ বিশেষ একো আশা লৈ পেলাই মই অহা নাই। মই আপোনালোকক আগৰ পৰাই কৈ আছো, বি পি এফ দলৰ যিখিনি কেইটামান ইছ্যুক লৈ মোৰ এটা মনোমালিন্য হৈছে, আৰু সেইটো মনোমালিন্য হোৱাৰ পিছত মই বি পি এফত থাকি পেলাই কাম কৰাৰ এটা আকৌ পৰিৱেশ গঢ়িব পাৰিম বুলি মই বিশ্বাস নাই। আমি একেলগে থাকিলে সন্দেহ থাকিব আমাৰ মাজত যে বিভিন্ন ডিচিশ্যনত, গতিকে সেইটো এটা অশান্তি, আৰু সেইটোৰ কাৰণে মই বি পি এফৰ পৰা ওলাই আহিছোঁ। গতিকে মূলটো হ'ল মই বি পি এফৰ পৰা ওলাই অহা, বাকী বিজেপিত তেনেকুৱা ধৰণৰ মোৰ কোনো চৰ্ত নাই।